এগৰাকী মেধাৱী ছাত্ৰী। শিক্ষা গ্ৰহণৰ সমান্তৰালকৈ চলাই গৈছে জীৱন সংগ্ৰাম। ই ৰিক্সা চলাই উলিয়াইছে নিজৰ পঢ়াৰ খৰচ, সহায় কৰিছে পিতৃ মাতৃক। এখন ই ৰিক্সা চলাই আত্মনিৰ্ভৰশীল হৈছে এগৰাকী যুৱতী। ই ৰিক্সাখন চলাই উলিয়াইছে নিজৰ পঢ়াৰ খৰচ। যুৱতীগৰাকীৰ নাম পল্লৱী গোহাঁই। গোলাঘাটৰ এৰেঙাপাৰা নৰাগাঁৱৰ পল্লৱীয়ে গাৰ্হস্থ্য বিজ্ঞানত মেজৰসহ স্নাতকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছে। শিক্ষা গ্ৰহণৰ সমান্তৰালকৈ পল্লৱীয়ে আত্মসংস্থাপনৰ পথ উলিয়াইছে। এখন সৰু দোকানেৰে পৰিয়ালটো পোহপাল দিয়া পিতৃ মাতৃক অলপমান হ'লেও সকাহ দিবলৈ ই ৰিক্সাখন চলাই নিজৰ পঢ়াৰ খৰচ উলিয়াইছে পল্লৱীয়ে। আচলতে ক'বলৈ গ'লে কৰি যাওঁ আৰু যিমানটো পাৰোঁ, মা পাপাৰো সহায় হয়, যেতিয়া মোৰ কিবা এটা ওলাই নিজৰ বাবে, সেইকাৰণে চেষ্টা কৰোঁ আৰু ভালকৈ কৰি যাবলৈ। কিমান দিন হ'ল বেটাৰী ৰিক্সা চলাই? আগতে বালিজনত আছিলোঁ যেতিয়া, মানে ভাড়াঘৰত থাকোঁতে, তেতিয়া তাত চলাইছিলোঁ। ইয়াত যিহেতু বহুত গাড়ী ন, চলাবলৈ অকণমান অসুবিধা হয়, আৰু মই তাতে ছোৱালী, মোৰ এক্সাম শেষ নোহোৱা এতিয়া 4 মাহমান হ'ল মই ইয়াত বেছিকৈ চলোৱা। পপায়ে মোৰে মিলাই পেলাই হয় আৰু 450 যিহেতু কৰ্মত কোনো সৰু বৰ নাই, যি মন যায় তাকে কৰিব পাৰি, খালি কষ্ট হয় আৰু। সেইকাৰণে ভাবিলোঁ চলাই চাওঁচোন কেনেকুৱানো লাগে। পাপাহঁতে যিহেতু কষ্ট কৰে, দিনে ৰাতিয়ে চলাই থাকে, ময়ো যদি চলাই পেলাই অলপমান সহায় কৰিব পাৰোঁ, কিন্তু তাত ক্ষতি আছে আৰু। সেইকাৰণে এইবাৰ 6th semester লাষ্ট এক্সাম দিছোঁ। মোৰ MA কৰিবলৈ মন আছিলে, খালি পইচা যিহেতু অসুবিধা, পাপাহঁতে মানে পাপাহঁতক আৰু ইমান কষ্ট দিবলৈ মন নাই, ইমানখিনিলৈকে সামৰিম বুলি ভাবিছোঁ আৰু। যিহেতু এটা ছেমিষ্টাৰত 25,000 মানকৈ লাগিব বুলি, মানে MA কৰিব, এতিয়া BA কমপ্লিট কৰিবলৈকে মানে মোৰ ছেমিষ্টাৰকেইটাত এডমিশ্যন হওক বা ফৰ্ম ফিলআপ হওক তাতেই টনাটনি হৈছিলে। যিহেতু সেইকাৰণে আৰু তাত 25,000, ইয়াত 2,000-3,000 গোটাব নোৱাৰোঁ যেতিয়া, সেইকাৰণে ই ৰিক্সাখনেৰে দৈনিক ভাড়া মৰাৰ লগতে মহাবিদ্যালয়লৈ যায় পল্লৱী। পল্লৱীক লৈ এতিয়া গৌৰৱান্বিত পিতৃ মাতৃ। বহুতৰ বাবে পল্লৱী এতিয়া আদৰ্শ। মই এইটোকে ক'ব বিচাৰোঁ, ল'ৰা ছোৱালী কোনো পাৰ্থক্য নাই, ছোৱালীয়ে ল'ৰাই যিটো কৰিব পাৰে ছোৱালীয়েও সেইটোৱে কৰিব পাৰে, মই তেনেকৈয়ে ভাবোঁ। আৰু গতিকে ভায়েকটো সৰু, দেউতাকে প্ৰত্যেক দিনে ৰিক্সাখন চলাবলৈ যাব নোৱাৰিলে তাইয়ে যায় আগবাঢ়ি, আৰু ঘৰৰ দোকান বজাৰ সমস্তখিনি তাইয়ে কৰে, এই দোকানখনো তাইয়ে খোলাইছে। আৰু তাই ভাবিছিলে আৰু পঢ়িম, কিন্তু আমি বেছিকৈ পঢ়াব নোৱাৰোঁ, দেখিছেই আপোনালোকেও আমি যেনেকুৱা অৱস্থাত আছোঁ, যেনেকৈ দোকানখন দি চলি আছোঁ। তাই কৈছে যে মই ক্ৰচিং এটা কৰোঁগৈ বোকাঘাটত, কলেজৰ পৰাই উলিয়াইছে সেই ক্ৰচিংটো, অঁ হয়, সেই স্কিল ডেভেলপমেণ্টটো কৰি পেলাই 3 মাহ দিন তাত হোষ্টেলত থাকি আৰু কি কৰিব পাৰোঁ চাওঁ কৈছে। মোক কৈছে মা মই MA পঢ়িম, মই কৈছোঁ চাওঁ বাৰু চেষ্টা কৰিম, এডমিশ্যনৰ ফিজো বহুত, কি কৰিব পাৰোঁ সেইটোকে ভাবি আছোঁ আৰু। আপুনি যথেষ্ট দুখ কষ্টৰ মাজেৰে আপোনালোকে মাক দেউতাকে শিক্ষা দিয়াৰ ক্ষেত্ৰত বহুত কষ্ট কৰি পঢ়াইছোঁ। তাকে ভায়েকটো সৰু, 9th class পঢ়ি আছে বালিজান উচ্চ মাধ্যমিক বিদ্যালয়ত, তাইক কৈছোঁ কিমানখিনি পাৰ পঢ়ি যা। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।